অসীন সীনৰ কৰণা তুমি আহি হঠাতে হোৱা দুৱা লগালা হোৱা দুৱা লগালা অসীন সীনৰ কৰণা তুমি আহি হঠাতে হোৱা দুৱা লগালা হোৱা দুৱা লগালা সজাগ সচেতন হওক অহেৰ জনতা সকলোৱে মানি চল বিধি আৰু ব্যৱস্থা বৰ্জন কৰক সভা সমিতি নকৰা আনন্দ ফূৰ্তি চলা ফুৰা কৰক সকলোৱে নাক মুখ ঢাকি মুখা পিন্ধি নকৰিব আলিংগন প্ৰীতিৰে কৰমৰ্দন নিৰাপদ হৈ থাকিব কৰোনা খাত সাৰিব কাজৰ মূৰ পিখ হ'লে নকৰিব বহেলা নকৰিব বহেলা স্বাস্থ্য কেন্দ্ৰৰ পৰীক্ষা নকৰিব বহেলা স্বাস্থ্য কেন্দ্ৰৰ পৰীক্ষা নকৰিব বহেলা অসম মিমৰা চক আপুং ৰঙা মেম কুম্পাচৰু চুপাক আইৰ চক বিশ্ব চক এনে ভয়াৱহতা ত্ৰাসৰ সৃষ্টি কৰা এটা বেমাৰ কৰোণা ভাইৰাছ এতিয়া কৰোণা ভাইৰাছ দেম কাপুল্লা আনে মপুল্লা আনে ডক্তৰা কৈছিল কামাদা যে কৰোণা ভাইৰাছ দক বেজি আচং কৈছিল টেবলেট আপিল কৈছিল ফিল আপিল কৈছিল চৌপাকল মপুন মলেন মাদা দেম পিলা আপুং ৰেঙাম কোম্পা দোং ভাৰত চৰকাৰে অসম চৰকাৰে একৈছ দিন কপে লকডাউন বিতাক অদ লকডাউন আৰাদ গলো চেই কৈছিল অকল পৈছিল গগ চুমাপ আৰু উকুমাৰ আদ দোচোলাই কাপম নেমুলো এদম মপুত নানে কৰোণা ভাইৰাছ দম মপুত চুনানে কাপুত চুনানে টেবলেট ক ফিল ক ডাক্তৰ ক বেজি ক কামাং এদম পিলা গলোক এদম কৰোণা ভাইৰাছ দম কাপুত চুলানানে আমাং ক গলোক কুচেৰে এদুং উকুম আৰালক গ্লেন চুমাপ গগ চুমাপ আকনম আজনমাপ আকনম ৰিক্সুলা দৈং কলা তেনমান দমান্না ইৰমান চমান্না দুমাপ উকুমাৰা দুপু চুনাম দেপাং উলুক আইনে বে কুচেৰে এম্পিলা আপুং ৰেঙাম কুম্ম কুম্মলা কুম্পাৰুং চে কচিন অকল পচিন গগয়কা উকুমাৰা দু টকা অকলাই মিদা চিদাঙম উয়ুত পঙম ইনামম দলুঙাৰাল কাবেগ দাংমুল এদম নলুং আকনুঙ নলুং মতুমপনাম চুপাক আইৰিছ চম্পিনে আগেৰ তাৰুঙম গেৰিয়কাম না লুইৰপনাম কাপম নেমিল নক আমৰ দো কৰোণা ভাইৰাছ দে আদাক লদি দো নক উকুমৰাত আচন চুয়ে নক উকুমৰাত আচন চুৰাক লদিলো নক কৰাং আতাক দক দৌলু দক টানি দো আচন চুয়ে দৌলু দক টানি দো আতন চুৰাক দো গোটেই অসম চক গোটেই আপুং টানিলো আচন চুয়ে আমদাক দ মোলোক অসম আৰা চক মোলোক ভাৰতবৰ্ষ চক টানি কৰিছে আকস্মিন তোৰমায়ে এদম পিলা মোলো উকুমাৰালক চৰকাৰ আগমন মানিলা নিৰ্দেশনা জাৰি নামছেম লকডাউন মিনামছেম মানিলা গলো চে কৈছিল অকল পিন গগচিয়কা কাংকানৰ পঙলো একৈছ দিন চেম দুপুত গেলা কাংকলাই গলো কৰোণা ভাইৰাছে কাপি মিলো গলো কাপ কৰোণা ভাইৰাছক বচাইলা আইজি এদম আপুং কাছো কলাই চা ৰেঙামা আপুং মংগাবলংকা চা কুমৰুক চুদুং অ ভাস্কৰ দলে ছিল আপুনি কিন্তু বপ যে কোভিড নাইনটিন কৰোণা ভাইৰাছ ছিল বিশ্ব ব্ৰহ্মাণ্ড আপুছে পচ্চাম তাকলা দোং গতিকে ভাৰত চৰকাৰে একৈছ দিন কলম লকডাউন বন্ধ বি দোং চে ভাইৰাছ চাম মোলোককে যুঁজি নানে এটাই উপায় আছে যে মলো আগে আগে হুকুম ন কাৰাং টানি লগত ল
চাইর সেম মল কথা এপো পায় অদক এটা ভাল সুযোগ ছিল টানি এনে দিলই মুম্পাদু বেগদাং সেকাই চাকরি গিলা অফিস লোক গিদাক সেকাই দোকান বিলা দোকান নব দু সেকাই দিন হাজিরা গিদাক এরাং লগত তো তোমার দুবেগাই মাং গতিকে এটা এটু ভাল সুযোগ মোলা আপতুং একাই এরাং লগত দো সে দিন চেম ইরমান চৌমান না এরাং লগত দো উকুমারা দো গিলিন গ্যাম আপ দুঙ্গেল আয়াম মলুক আয়ুক জীবন চেমছিন বসায় সুলাই লোককে দেখ চেমছিন বসাইলাই চাই পাই।